জয় জয়তে এই মুহূৰ্তত আহি পৰিছে বিগ ব্ৰেকিং নিউজ। আপোনালোকে যদি পুৰণা ভোটাৰ আই কাৰ্ড ডাউনলোড কৰিব বিচাৰে কেনেকৈ কৰিব? পুৰণা ভোটাৰ আই কাৰ্ড ডাউনলোড কৰিবৰ বাবে আপোনালোকে ভোটাৰ অফিচিয়েল ৱেবছাইটলৈ আহিব লাগিব। ভোটাৰ অফিচিয়েল ৱেবছাইট অহাৰ বাবে আপোনালোকে গুগল বা ক্ৰমত যাব লাগিব। যোৱাৰ পিছত আপোনালোকে সাৰ্চ কৰিব voter.eic.gov.in। সাৰ্চ কৰাৰ লগে লগে আপোনালোকে এইখন পেজলৈ আহি যাব। এইখন পেজলৈ আহি যোৱাৰ পিছত আপোনালোকে পোনপ্ৰথমে লগইন কৰি ল'ব। এইটো হৈছে আপোনালোকৰ বাবে ডাঙৰ সুযোগ। এতিয়া আপোনালোকে মাত্ৰ 1 মিনিটত আপোনাৰ ভোটাৰ আই কাৰ্ডখন ডাউনলোড কৰি লওক। ভোটাৰ আই কাৰ্ডখন ডাউনলোড কৰিবৰ বাবে আপোনালোকে এইখন পেজলৈ আহক। এইখন পেজলৈ অহাৰ পিছত আপোনালোকে অলপ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব যে ই-পিক ডাউনলোড। আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো অলপ লোডিং হ'ব। আৰু যিসকলে মোৰ চেনেলত নতুন ভিজিট কৰিছে সেইসকলক মই অনুৰোধ কৰি কৈ আছোঁ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে সেইসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। তাৰপিছত আপোনালোকৰ সন্মুখত এইখন পেজ খোলকৈ আহি যাব ডাউনলোড ইলেক্ট্ৰনিক কপি অফ ই-পিক কাৰ্ড। আপোনালোকে ইয়াতে দেখা পাব আই হেভ ইণ্টাৰ ই-পিক নাম্বাৰ। ইয়াতে আপোনাৰ ই-পিক নাম্বাৰটো বহাই দিব। ইয়াতে আপোনাৰ ই-পিক নাম্বাৰটো বহাই ইয়াতে দেখা পাব চিলেক্ট ষ্টেট। ইয়াতে ক্লিক কৰি ইয়াৰ পৰা আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব। ষ্টেটটো চিলেক্ট কৰি লোৱাৰ পিছত তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব চাৰ্চত ক্লিক কৰি দিব। চাৰ্চত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো অলপ লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনাৰ সন্মুখত আহি যাব এনেকৈ। আপোনালোকে অলপ স্ক্ৰল কৰিব। ইয়াতে আপোনাৰ ই-পিক নাম্বাৰটো থাকিব, ইয়াতে নেম থাকিব আৰু ইয়াতে আপোনাৰ গাৰ্জিয়ান নেমটো থাকিব। সকলোবিলাক দিয়ে থাকিব। আপোনালোকে অলপ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব যে চেণ্ড অ'.টি.পি। চেণ্ড অ'.টি.পিত ক্লিক কৰিব। আপোনাৰ মোবাইলত এটা অ'.টি.পি আহিব, মানে অন টাইম পাছৱৰ্ড আহিব। সেই পাছৱৰ্ডটো ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকে ভেৰিফাইত ক্লিক কৰি দিব। ভেৰিফাইত ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো অলপ লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনাৰ সন্মুখত আহি যাব অ'.টি.পি ভেৰিফিকেশ্যন ডান ছাকচেছফুলি ডাউনলোড ই-পিক। আপোনালোকে ডাউনলোড ই-পিকত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে আহি যাব আপোনাৰ ভোটাৰ আই কাৰ্ডৰ PDF-খন আহি যাব। এনেকৈ আপোনালোকে আপোনাৰ ভোটাৰ আই কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। ইয়াতে আহি যাব ডিজিটেল ভোটাৰ আই কাৰ্ড। এনেকৈ আপোনালোকে ডিজিটেল ভোটাৰ আই কাৰ্ডখন ডাউনলোড কৰিব পাৰিব।